নমস্কাৰ মন্তব্য কোনো স্বাগত কৰিছে মই মন্দাকিৰি আজিৰ মন্তব্যৰে আমি দুইটি বিষয়বস্তু উপ আলোচনা কৰিব প্ৰথম বিষয়বস্তু ৰজনা ৰোগ আৰু দ্বিতীয় বিষয়বস্তু টি ৰ বঢ়ি হিংসা তাৰ আমাৰ যোন প্ৰথম বিষয়বস্তু ৰজনা ৰোগ ମାଲକାନଗିରି କାଲିମେଳା ବ୍ଲକ ପିତାକୋଣ୍ଡା ଗ୍ରାମରେ କିଭଳି ଭାବରେ ଅଜଣା ରୋଗ ବ୍ୟାପିଛି ସେ ସମ୍ପର୍କରେ ଆମେ ସବିଶେଷ ଆଲୋଚନା କରିବା ଦର୍ଶକ ବନ୍ଧୁ ମାଲକାନଗିରି ଜିଲ୍ଲା କାଲିମେଳା ବ୍ଲକ ପିତାକୋଣ୍ଡା ଗ୍ରାମରେ ଅଜଣା ରୋଗର ଆତଙ୍କ ଖେଳିଯାଇଛି এই অজনা ৰোগকেই গ্ৰাম ভিতৰত বৰ্তমান আতংক দেখা দেখা দেখিছে গ্ৰামৰে এক প্ৰকাৰৰ কোকোৱা ভয় সৃষ্টি হৈছিল গ্ৰামৰে অনেক মৃত্যুবি হলি হেলে ৰোগ সম্পৰ্কৰে কে জা পাৰু নহ'লে এই ৰোগ হ'লে প্ৰথমে হাত মুহ গোড় ফুলবা সৈতে পেটৰে যন্ত্ৰণা অনুভৱ হেঁচা পৰে নিশ্বাস নেবাৰে মধ্য কষ্ট অনুভৱ হেৰি লোক মৃত্যুবৰণ কৰাৰ আক্ৰান্ত হৈ গ্ৰামেৰে মুখিয়া বৰ্তমান সীৱন হৰাই চাৰিলে এবাৰ কেৱল সেমান ফটো ধরি তাঁর পরে কাঁদু তেম প্রশাসন এই গ্রামের কণ পদক্ষেপ গ্রহণ করেছেন এবং কমিটি এই আক্রান্ত মানুষ চিকিৎসা চালিয়ে এ সম্পর্ক আমি সবিশেষ আলোচনা করা মালকানগি প্রতিনিধি বিক্রম স্বাই কিছু সময় মধ্যে আমাদের যোড় হয়ে যাবে তবে মালকানগি প্রতিনিধি বিক্রম স্বাই আমার যোড় হয়েছেন তবে বিক্রম কেউ রোগ বর্তমান খেড়ি রোগর তো নাম বর্তমান পক্ষে জনা পড়ুনি অজনা রোগর কোকুয়া ভয় বর্তমান গ্রামবাসী ভিতরে দেখা দিয়েছি লোকমানে পদক্ষেপ অঁ নিশ্চিত ৰূপে কয় মন্দি দেখন্তু ইউ মালকানগিৰি জিলা আৰু মালকানগিৰি জিলা পূৰ্বৰ বহু মাৰাৎক বেমাৰ জ্বৰ কয়া যে জাপানী এন্সাবে আৰু যে জাপানী এন্সাবে যে বেয়া মালকানগি জিলাৰে শতাধিক শিশু এতিয়া মৃত্যুবৰণ কৰিলে তাৰপৰা কোটি নোহি প্ৰশাসন কিছুমাত্ৰ তৎপৰ দেখাইছিল সেই সময়তে পিলা মানুহক কেমি সুৰক্ষা দিয়া যাব মালকানগিৰি বাছী কেমি সুৰক্ষা দিয়া যাব যেতিপ্ৰি তৎপৰ দেখাইছিল কিন্তু স্বাস্থ্য ক্ষেত্ৰৰে স্থিতিৰ সুধাৰপাই যেতিয়া মালকানগিৰি সাত মহ বিশিষ্ট মেডিকা কোনো নিজে মুখ্যমন্ত্ৰী আছে উদঘাটন কলে তেতিয়া মালকানগিৰি বাছি ভাবিছিলে যে মালকানগিৰি স্বাস্থ্য অৱস্থাৰে কিছু সুধাৰ আচিব কিছুদিন বিতিয়া যেতিয়া বিজু স্বাস্থ্য কল্যাণ কাৰ্ডৰ যি স্মাৰ্ট কাৰ্ড বণ্টন হ'ল এই মালকানগিৰি জিলাৰ হি যোজনা আৰম্ভ কৰা হৈছিল কিন্তু যোজনা যোজনা হি ৰীতি কাংকিনা দেখোন যদি কয় কালিমা ব্লকৰ যি চিন্তালা পঞ্চায়তৰ পি্তকণ্ডা গা সেই পি্তকণ্ডা গাঁও দিনে থকাগড় আৰু সেই মাও অঞ্চলৰে যে হটিছিলে বি এছ এ পহঁচিছিলে তাৰপৰা লোক মানে ভাবিছিলে যে সেই পাখে চৰকাৰী সুবিধা পহঁচিব স্বাস্থ্য শিক্ষা সব ক্ষেত্ৰত পহঁচিব কিন্তু যেতিয়া পি্তকণ্ডা গাঁওৰে এই গোটেই অজনা ৰোগ বেয়া আম পাতে খবৰ পহঁচিলে আমি গাঁও যাই গ্ৰাউণ্ড জু স্থিতি অনুধান কৰিলোঁ লোক সৈতে বহু আলোচনা কলো যে সেই অজনা ৰোগ হৈ মেডিকা যাবাই যে মেডিকা যাওঁ ডক্টৰ কোনো কথা কৈ পাৰি যে আকৌ কে ৰোগি তাৰপৰা যি কয় পাঁচজণ শিশু মৃত্যুবৰণ কৰি চাৰিলে এই অজনা ৰোগৰ তাৰপাছত পোন্ধৰ অধিক বয়স ব্যক্তি মৃত্যুবৰণ কলে কিন্তু প্ৰশাসন পাখেৰে কোনো খবৰ নাই কেৱল গণমাধ্যমৰ খবৰ প্ৰসাৰণ কৰে প্ৰশাসন তপ্তৰ দেখাব যা লাগিছে কাংকি নাতে চিডিএম সৈতে আলোচনা কৰিলে আম পাখে খবৰ নমে খে তপ্তৰ দেখাইবুক মেডিকা টিম পঠাইবু আইচি লোকে আমি তথ্য নেবু কিন্তু গোটেই বৰ্তমান জনা উপান্তঞ্চল মালকানগিৰি এই মালগিৰি জিলেৰে যে আদিবি লোকৰ স্বাস্থ্য ক্ষেত্ৰৰে উন্নতিপাই যোজনা কৰাৰ কিন্তু যোজনা কাষকি লোক পাখে পহঁচুনি গ্ৰাউণ্ড জিৰ'ৰে যোজনা কেঁচিব চৰকাৰ তপ্তৰ দেখাব আৱশ্যক ৰ নিশ্চয় ৰূপে আলোচনা কৰিব বৰিষ্ঠ সাংবাদিক যোযনা পাত্ৰ আম সৈতে অঁ ক'ব দেখোন মালকানগিৰি জিলা চৰকাৰ বড় বড়ো যোজনা এইটো আৰম্ভ কৰা যাওঁ স্বাস্থ্য ক্ষেত্ৰৰ উন্নতিপাই নিজে মুখ্যমন্ত্রী নবীন পট্টনাক মালকানি জেলা আসুচ বড় বড় যোজনা উদ্ঘাটন করছেন ছাত মহিলা বিশিষ্ট মেডিকা এটি উদ্ঘাটন কলে স্মার্ট কার্ড উদ্ঘাটন কলে কিন্তু স্বাস্থ্য ক্ষেত্রে উন্নতি যদি পিতা কথা রোগ পাঁচ জন শিশু অধিক মৃত্যুবরণ অধিকাংশ আক্রান্ত কিন্তু প্রশাসন ক্ষেত্রে না তো আমার দুর্ভাগ্য আপনার দেখুন আপনার ঘটনা পিতা ঘটনাটা এই দুই চার দিনের ঘটনা কিন্তু মালকানি দেখে প্রত বর্ষ দেখুন বন্ডাঘর ঘাটে গোটে অজণা রোগের শিশু মৃত্যু করুন আপনার পালকুন্া যে মালকানগির থানা অঞ্চলের পালকুন্ডা শেখপালি পঞ্চায়েত সেটি জাপান ইনসেফের শতাধিক শিশু কিন্তু গণমাধ্যম প্রকাশ ডাক্তার টিম সেটি যাও তা পরীক্ষা করছেন কেউ কারণর হল বিশেষ করে দেখুন সরকার কুহতি যে প্রতী গাঁ কেন্দ্র এবং স্বাস্থ্যকর্মী যদিও অঙ্গনবাড়ি কেন্দ্র স্বাস্থ্যকর্মী অই গাঁয়ের কোণে গুড়া রোগ হল শিশু মানুষ হোক যে কোনো রোগ হলো সেগেসাংে ডাক্তারখানা নেবে কিংবা প্রারম্ভিক ট্রিটমেন্ট করবে তেমন মালকানগিরে যে আভ্যন্তরীণ অঞ্চলগুলো অর্থন পিঠাগর যা কুবু সেই এরিয়ার এটি কেউ অঙ্গনবাড়ি কেন্দ্রের ভালো চালু না এবং সেটি স্বাস্থ্যকর্মী যাও না যা ফল আদিবাসী মানে প্রথমে কাক ডাক্তর চিকিৎসা করছেন যেগুলো রোগ ব্যাপুছি দ্বিতীয় কথা হলো এমান পানীয় জল সমস্যা আছে পানীয় জল যি ধৰণৰ পোখৰী খাওঁ যোন কিডনী ডিফেক্ট হ'ব কোৱাগ ডক্টৰ মানৰ চিকিৎসাৰে অৱহেলা কৰা যাওঁ বিশেষ কৰি এবাৰ যি ৰোগ বাহিছে আপোনালোকৰ পেট ফুলি যাওঁ পেট বথা হ'ব মুহ ফুলু ই কৰোঁ ইয়াৰ কাৰণ হ'ব পুষ্টিহীনতা যদি চৰকাৰ পৃষ্ঠিহীনতা দূৰ কৰিব যোজনা কৰিছ মাধ্যমেৰে সেই সুষম খাদ্য পিলা মানুহ দিয়া যাওঁ ভাল ছতু দিয়া যাওঁ তুষ্টিহীনতা আছিলে কুড়ি তুণু এতিয়া প্ৰশাসনৰ অৱহেলা অঁ তেমন যদি সেই অঙ্গনবাড়ি কেন্দ্র যে দায়িত্ব যে অঙ্গে সাংে যদি সেটি সে রোগ রোগীটা যে সে ডাক্তার পঠাই থে কিংবা তাঁর অথরটিকে জনাই থে যে গাঁ রি দুই চারটা রোগী হলো সিস অবস্থা সেফটি করা ট্রিটমেন্ট করা সে করু যেতবে সেতবে সে হাইলাইট হচ্ছে যে অজনা রোগের পচাশে আক্রান্ত চালিশে আক্রান্ত তাপরে যেতবে সে গণমাধ্যম প্রচার প্রসার ফার্লাপে সে ডাক্তারটি যাও যাই কি সে কুমত আমার ট্রিটমেন্ট করছি বর্তমানে ভালো বস্তার আছেন কিন্তু ভালো বস্তার সেতো ভালো হই কিন্তু আছে দিন পরে পুড় সারুক বাহার তেমন বিশেষ করে যে পানীয় জল সমস্যা এটি যুক্ত পাড়ি তাপরে নাল পা ব্যবহার করুচ এবং যে ভোজি ভাত আদিবাসী পরম্পরা ভোজি ভাত হুয়ে সে ডিজিজ ক্রিয়েট ক্রিয়েট হচ্ছে এবং কাক ডক্টর গুণিয়া মান দ্বারা সে ট্রিটমেন্ট হচ্ছেন तेणु सरकार यत जोजना कलाप स्वास्थ्यसेवा पहुँची पाउ नै तपाईँको इलेक्सन टाइम प्रति राजनीतिक दल बर्तार जाँदै गाँ गाँ बुलुन्छ किन सही गाँ र कस्या अस्ति केही जाऊँ नगडा ए गणमाध्यम शिरोनामालटीव पुनता खाद्यपाई राज्य सरकार आदिवासी एरिया इलाकाठी सप्ताहर होऊ मासर डाक्तर मी जे सुषम खाद्य बंटन करत दोना ହଁ ନିଶ୍ଚୟ ରୂପେ ଦେଖନ୍ତୁ ଯେଉଁ ଯଦି କହିବା ଯେ ଯେଉଁ ଏଇ ଯେଉଁ ଅଞ୍ଚଳ ଯେଉଁ ବେଜଙ୍ଗ ବେଜଙ୍ଗବାଡ଼ା ଆଉ ବେଜଙ୍ଗଡ଼ାରି ଚିନ୍ତଲବାଡ଼ା ଯେଉଁ ପଞ୍ଚାୟତ ଅଛି ସେ ଦିନେ ଥିଲା ମାଓ ଅଞ୍ଚଳ ଆଉ ସେଇ ମାଓ ଅଞ୍ଚଳ ଯେତେବେଳେ ଲୋକ ସରକାରର ବିକାଶ ସେଥିରେ ପହଞ୍ଚି ପାରୁନଥିଲା ପ୍ରଶାସନିକ ଅଧିକାରୀମାନେ ଗୋଟିଏ କଥା କହୁଥିଲେ ଯେ ମାଓବାଦୀ ଅଞ୍ଚଳରେ ଆମେ କାମ କରିବା ସମ୍ଭବ ହେଉଛି ତା'ପରେ ଯେତେବେଳେ ସୁରକ୍ଷା ବ୍ୟବସ୍ଥା କଡ଼ାକଡ଼ି ହେଇଗଲା ସେ ତା'ପରେ ସେହି ଜାଗାରେ ମାଓବାଦୀଙ୍କର ସ୍ଥିତି କମିଲା ମାଓବାଦୀମାନେ ସେଠାରୁ ଉପଳୟନ କଲେ କିନ୍ତୁ ପ୍ରଶାସନ କ୍ଷେତ୍ରରେ ଯେଉଁ ସବୁବେଳେ କହିଦେଉଥିଲେ ଯେ ମାଓବାଦୀ ଅଞ୍ଚଳ ଆମେ ବିକାଶ ପହଞ୍ଚେଇ ପାରୁନୁ ତ ମାଓ ଅବଧି ଗଲା ପରେ ସେ ଜାଗାରେ ପ୍ରଶାସନ ପକ୍ଷରୁ ସେତିକି ତପ୍ତର ଦେଖାଯାଉ ନାହିଁ ଯଦି କହିବା ବେଜଗୁଡ଼ାର ଅଞ୍ଚଳର ଯେଉଁ ଯେଉଁ ପିତାକୋଣ୍ଡା ଗାଁରେ ଯେଉଁ ଅଜଣା ରୋଗ ବ୍ୟାପିଛି ସେହି ଅଞ୍ଚଳ କୋୟା କମ୍ୟୁନିଟି ଅଞ୍ଚଳ ପାଖାପାଖି ବହୁ ଅନେକ ଗୁଡ଼ିଏ ଗାଁ ଅଛି ଯଦି ମାରାତ୍ମକ ରୋଗ ହେଇଥାଇପାରେ ସେ ଜାଗାରେ ତା'ହେଲେ ସେ ଅନ୍ୟ ଗାଁକୁ ବ୍ୟାପିବ ଯେଭଳି ଭାବରେ ବାପା ଜାପାନୀ ଏନ୍ସାଫାଲାଇଟିସ୍ ଭଳି ଯେଉଁ ମାରାତ୍ମକ ବେମାର ଥିଲା ଗୋଟିଏ ପରେ ଗୋଟିଏ ଶିଶୁକୁ ଆକ୍ରାନ୍ତ ହେଲା ଗାଁ ପରେ ଗାଁ ଆକ୍ରାନ୍ତ ହେଲା ସେଭଳି ଆକ୍ରାନ୍ତ ନ ହେଉ ଆଉ ଗୋଟିଏ ବଡ଼ କଥା ହେଉଛି ଯେ ଯେଉଁ ଆଇସିଡ଼ିଏସ୍ ମାଧ୍ୟମରେ ଶିଶୁମାନଙ୍କର ବିକାଶ ପାଇଁ ତା'ସହିତ ମହିଳାମାନଙ୍କର বাই বিভিন্ন যোজনা বিভিন্ন প্ৰকাৰ প্ৰিয় কিন্তু যোজনা পুষ্টিকৰ খাদ্য পি বাৰম্বাৰ অভিযোগ দেখোন যা গা গ্ৰামবাসী আমাক কওঁপাখি পাঁচ ৰশু মৃত্যুবৰণ কৰি তাৰ অন্য় যদি কয় কিছু যুৱক যুৱকে আক্ৰান্ত হৈ মৃত্যুবৰণ কৰি বৃদ্ধ কিছু আক্ৰান্ত কৰি নিৰ্দিষ্ট ভাৱে কৈ কোৱা যায় পাৰিব নেকি যে ক' বৰ্গক এয়া আক্ৰান্ত কৰোঁ কিন্তু এই জিনিছ মাহমাৰী ৰূপে বেয়া লাগিছে গাঁও কোনো গাঁও যদি কয় গোটেই লোকশূন্যবা আৰ কলে কাই লোক ভয়ভীত অতি সবু বৰ্গৰ যদি কয় ছিশু বৃদ্ধ ব্যক্তি যুৱক ଯୁବତୀ ସମସ୍ତଙ୍କୁ ତାହା ଆକ୍ରାନ୍ତ କରୁଛି ସେମାନେ ମୃତ୍ୟୁ ମୁଖରେ ପଡ଼ୁଛନ୍ତି କିନ୍ତୁ ଗୋଟିଏ ଜିନିଷ ରହୁଛି ଯେ ଏଇ ଖବର କେବଳ ଗଣମାଧ୍ୟମ ପାଖରେ ଯଦି ପହଞ୍ଚୁଛି ତାହେଲେ ଯେଉଁ ଗ୍ରାଉଣ୍ଡ ଜିରୋରେ ଯେଉଁ ସରକାରୀ କର୍ମଚାରୀ ଅଛନ୍ତି ଯଦି ଆଶା କର୍ମୀଠୁ ଆରମ୍ଭ କରିକିନା ଅଙ୍ଗନବାଡ଼ି ତା ସହିତ ବିଭିନ୍ନ କ୍ଷେତ୍ରରେ କାମ କରୁଛି ଏଏନ୍ଏମ୍ ମାନେ ମଧ୍ୟ ଅଛନ୍ତି କିନ୍ତୁ ସେମାନଙ୍କ ପାଖରେ ଖବର ନାହିଁ ଯେ କେଉଁ କେଉଁ ରୋଗ ସେମାନେ ବ୍ୟାପିଛି ଏ ଯେଉଁ ମହାମାରୀ ଯଦି ଧରିଦେ ଯଦି ହୋଇଯାଏ ଜାପାନୀ ଭଳି ତାହେଲେ ଅନ୍ୟ ଗାଁକୁ ଅନ୍ୟ ଜାଗାକୁ ବ୍ୟାପିବ ଅଧିକାଂଶ ଲୋକେ ଏଥିରେ ଏଥିରେ ମୃତ୍ୟୁମୁଖରେ ପଡ଼ିବେ ମନାକିନି तेब आपण कौन लोकंतर प्रतिक्रिया मिल पार कि बिक्रम जे से प्रकृत में लक्षण कौन देखा जाने कौन अनुभव कर सबुठ बड़ कथी गणमाम मा पाखे खबर पहुँची पार्ची तेब ग्रउ जीरो जो मैंने काम कर सरकारी कर्मचारी मैंने आलोचना करा कि खबर पहुँची पार नहीं राज्य सरकार एथ्रति कहीं तत्परता प्रकाश करता ही बर्तमान सबुठ बश्वाची सृष्टि होती নিশ্চিত ৰূপে দেখোন যেতিয়া গ্ৰামবাসী গ্ৰামবাসী মান সৈতে আমি আলোচনা কলো সেই নিৰ্দিষ্টভাৱে ক'লে যে সেই পেট ফুলু মুহ ফুলিছে তাচিত যদি কয় বিভিন্ন প্ৰকাৰ লক্ষণ দেখা যাওঁ যদি কয় এই সাধাৰণত পেট ফুলিব মুহ ফুলিবা অন্য় কোনো ৰোগ সেনেতো কোনো নিৰ্দিষ্ট ৰূপে কৈ পাৰু নহয় কিন্তু প্ৰশাসনিক ক্ষেত্ৰত এতিয়া তপ্তৰ এবাৰ আৱশ্যক ৰেকি ন যে আদিব অঞ্চল বিশেষ কৰি কয়া যি আদিবাসী অঁহি অশিক্ষিত অধিকাংশ পৰিমাণ অশিক্ষিত থাকে সেই পাখে প্ৰশাসনিক অধিকাৰী পহবাৰ এটা আৱশ্যক ৰ এই ৰোগ কণ কাংকি এই ৰোগ বন্ধ লোক বেয়া সম্ভাৱনা ৰচিপি ডাক্তৰ মানে

আলোচনা কৰু যে যদি গণমাধ্যম খবৰ পাখে পহি পাৰি গণমাধ্যম পাখে খবৰ পহি পাৰি তাৰপিছত কৰ্মচাৰী পাখেৰে কাহি খবৰ পহঁচি পাৰ নহ বৰ্তমান সবুঠাই বড় প্ৰশ্নবাচী সৃষ্টি কৰিছে তাৰ বৰ্তমান দ্বিতীয় বিষয়বস্তু ৰ বঢ়ি হিংসা এই বিষয়বস্তু আলোচনা কৰোঁ মোৰ সহযোগী নীলিমা কিন্তু এই ব্ৰেক